ফলৰ ভিতৰত আপেল হৈছে অন্যতম প্ৰিয় আৰু উপকাৰী ফল হয়। আপেলৰ গুণাগুণ অনেক আছে যদিও আজি আমি আপোনালোকৰ ওচৰত আপেলৰ 10টি গুণাগুণৰ কথা উল্লেখ কৰিব বিচাৰিছো, যাৰ দ্বাৰা আপোনাৰ কিছু হ'লেও লাভালাভ হ'ব বুলি আমি আশা কৰিছো। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব আৰু পেজটো ফলো কৰিব। আপেলৰ সেৱনে আমাৰ দেহৰ বহুতো উপকাৰ সাধন কৰে। ইয়াৰ সেৱনে আমাৰ শৰীৰক ৰোগৰ প্ৰভাৱৰ পৰা বচাই ৰাখিব পাৰে। গতিকে ইয়াৰ উপকাৰী গুণবোৰৰ বিষয়ে জানো আহক। দৈনিক এটাকৈ আপেল খালে অগ্নাশয় কেঞ্চাৰৰ সম্ভাৱনা প্ৰায় 23% কমি যায়। কাৰণ আপেলত প্ৰচুৰ পৰিমাণে ফ্লেভনল থাকে। যিসকল লোকে প্ৰায় প্ৰতিদিনে আপেল খায় তেওঁলোকৰ ডায়েবেটিছ হোৱাৰ সম্ভাৱনা প্ৰায় 28% কমি যায়। আপেলত থকা ফাইবাৰে তেজত শৰ্কৰাৰ পৰিমাণ সঠিক ৰখাত সহায় কৰে। তদুপৰি আপেলত থকা ফাইবাৰে শৰীৰৰ কলেষ্ট্ৰলৰ মাত্ৰা নিয়ন্ত্ৰণ ৰাখে। আপেলত থকা ফেনলিক নামৰ উপাদানবিধে ৰক্তনলীৰ পৰা কলেষ্ট্ৰল দূৰ কৰাত সহায় কৰে। ইয়াৰ ফলত হাৰ্টৰ তেজ চলাচল স্বাভাৱিক থাকে আৰু হৃদযন্ত্ৰৰ কোনো ক্ষতি হোৱাৰ আশংকা কমি যায়। ডায়েৰিয়া অথবা কোষ্ঠকাঠিন্য দূৰ কৰাৰ অন্যতম ঔষধ আপেল। ওজন বৃদ্ধিৰ বাবেও আমাৰ শৰীৰত ডায়েবেটিছ, হাড়ৰ ৰোগ আদি ক'ত কি যে নহয়। এই আটাইবোৰ ৰোগৰ পৰা যদি উপশম বিচাৰে তেন্তে দৈনিক আপেল খোৱাৰ অভ্যাস গঢ়ি তোলক। কম কেলৰিযুক্ত তথা ফাইবাৰ সমৃদ্ধি আপেলে পেট ভৰাই ৰখাত সহায় কৰে। ইয়াৰ ফলত ওজন নিয়ন্ত্ৰণত সহায় কৰে। আপেলে লিভাৰৰ 100% ভালে ৰাখিব পাৰে। আপেলে অতি সহজে লিভাৰত জমা হোৱা ক্ষতিকাৰক উপাদান বাহিৰ হৈ যোৱাত সহায় কৰে। আপেলত থকা এন্টি অক্সিডেণ্টবিধ কুইৰচেটিন নামেৰে পৰিচিত। ই আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই তোলে আৰু আমাৰ শৰীৰ ভালে ৰখাত সহায় কৰে। আপেলৰ ব্যৱহাৰে শৰীৰৰ কলেষ্ট্ৰলৰ মাত্ৰা হ্ৰাস কৰে। মধুমেহ ৰোগীৰ বাবে আপেল অতি উপকাৰী। আপেল খালে শ্বাসকষ্ট দূৰ কৰে। ই আমাৰ শৰীৰক বহুতো ৰোগ প্ৰতিৰোধ কৰাত সহায় কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নতুন অসম।